কারণ কিয় পেপারত নিউজত সবতে চুরৰ কথা লিখে মই কৈছো চুরৰ সংখ্যা বাঢ়িবই কারণ মানুহবিলাকে চুরকে বেছি ভাল পায় দিশপুরৰ ভিতর মূল কোয়ার্টাৰ বা আমচুর কৰোতে মানুহবিলাকে আমচুরৰ সমৰ্থনতে কথা কলে চুরৰ সমৰ্থকৰ সংখ্যা বাঢ়িছে মোৰ সরকারী কোয়ার্টাৰ পৰা আমচুর কৰোতে যিজনে এজাহাৰ দিলে তেওঁৰ সপক্ষে মানুহ নাই মোৰ কেয়াৰটেকাৰ পিয়নে দিছিলে এজাহাৰ তাৰ নাম নাৰায়ণ ৰাজবংশী নাৰায়ণ ৰাজবংশীৰ কথা কোনো গম নাপালে এফ আই আৰ যিজনে দিলে এজাহাৰ দিলে কিন্তু আমচুৰৰ সপক্ষে কিন্তু চবে মাত মাতিলে গতিকে ইয়াত চুৰ নহয় কি ডকাই কি হ'ব বেলেগ কি হ'ব হে চুৰৰ সপক্ষৰ মানুহৰ সংখ্যা যদি বাঢ়ে চুৰ নহয় কি হ'ব সেইটোৱে কথা মোৰ বেলেগ ক'বলগা নাই আৰু দিশপুৰৰ ভিতৰত এই দিশপুৰৰ ভিতৰত মোৰ কোৱাৰ্টাৰ বা আমচুৰ কৰোঁতে মানুহবিলাকে আমচুৰৰ সমৰ্থনতহে কথা ক'লে কিন্তু আমচুৰৰ ধৰা মানুহটোৰ কথা নক'লে দেখোন এতিয়া এই চুৰৰ সংখ্যা নাবাঢ়ি কিহৰ সংখ্যা বাঢ়িব তেতিয়াহ'লে নাই সেইবিলাক বিষয়ত মই নামাতো মই কৈছো চুৰৰ সংখ্যা বাঢ়িবই কাৰণ মানুহবিলাকে চুৰকহে বেছি ভাল পায় কাৰণ কিয় পেপাৰত নিউজত চবতে চুৰৰ কথা লিখে কিন্তু চুৰক ধৰা মানুহটো নাৰায়ণ ৰাজবংশীৰ কথা কিয় নেলিখিলে মোৰ যে চৰকাৰী কোৱাৰ্টাৰৰ পৰা যে আমচুৰ কৰিলে চুৰৰ সপক্ষে যে মানুহবিলাকে মাতিলে সাংবাদিকে মাতিলে কিয় হেৰি কাৰণ নামত লিখিলে হে এই কি কয় চুৰ ধৰা যিটো এফ আই আৰ দিছে মই এফ আই আৰ দিয়া নাই মণ্ডলৰ সভাপতি মদন হাজৰিকাই এফ আই আৰ লিখি দিছে অতুল বৰাই একো নেজানে আৰু অতুল বৰাই কথাটোহে টানি আনিছে চুৰ ধৰিব নালাগে দুটা আমচুৰ কৰিলে ছটা আমচুৰ কৰিলে সংখ্যাটোৰ কথা আছে নেকি গাড়ীৰ চুৰ আৰু আমচুৰৰ মাজত তফাত আছে নেকি চুৰ চুৰেই চুৰৰ সপক্ষে চবেই ক'ব আৰু চুৰ ধৰাটোৰ সপক্ষে তাৰ কাষলৈকে নগ'ল সাংবাদিক ND24 লাইভ কনচাৰ্ট 2022 চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়ৰ পাছেজ নাও ND24 লাইভ কনচাৰ্ট 2022 চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়ৰ পাছেজ নাও ND24 লাইভ কনচাৰ্ট 2022 চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়ৰ পাছেজ নাও ND24 লাইভ কনচাৰ্ট 2022 চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়ৰ পাছেজ নাও ND24 লাইভ কনচাৰ্ট 2022 চৌব্বিছ ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়ৰ পাছেজ নাও